অকে, আমি আজি ছেমিনাৰ কাম আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ। যোৱাকালি আমাৰ 6M-ৰ দুজন ষ্টুডেণ্টে নিজা নিজাকৈ ছেমিনাৰ পত্ৰ পাঠ কৰিছে। আজি ছেমিনাৰ পত্ৰ পাঠ কৰিব পাপৰি বৰা আৰু তনুশ্ৰী হাজৰিকাই। গতিকে মই পাপৰি বৰাক তেওঁ পেপাৰখন প্ৰেজেণ্ট কৰিবৰ কাৰণে অনুৰোধ কৰিছোঁ। ছাৰ, পেপাৰখন মই পিপিটি বনাইছিলোঁ, লেপটপত দেখুৱাই দিলে কিবা অসুবিধা হ'ব নেকি? অঁ, একো অসুবিধা নহয়, তুমি দেখাই গৈ থাকিব পাৰা। তুমি দেখাই পেলাই তুমি গাই গ'লেও হ'ব, যদি দেখাব পাৰা ঠিক আছে। সুবিধাজনক। ঠিক আছে। শ্ব' হৈছে নি বাৰু? অঁ, শ্ব' হৈছে, তথাপি তুমি চাই পেলাই গাই যোৱা। আমি তোমাক তোমাক দেখা পালেও হ'ব, তুমি কিটো খালি দেখুৱাই দেখুৱাই যাবা, যিখিনি পোৱা তুমি নিজে চাই যোৱা। ঠিক আছে। ঠিক আছে। মই নিৰ্বাচিত যিটো ব্যক্তিগতভাৱে নিজে নিৰ্বাচন কৰিছিলোঁ বিষয়টো, আৰু মোৰ নিৰ্বাচিত বিষয় আছিল ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন, আৰু ইয়াৰ ওপৰত এটা থূলমূল সামগ্ৰিক আভাস দিয়াৰ প্ৰয়াস কৰিছিলোঁ। প্ৰথমতে এটা ইন্ট্ৰডাকশ্যন পাৰ্ট মই উলিয়াই বনাইছিলোঁ, আৰু আমি সকলোৱে জ্ঞাত যে ভাৰতবৰ্ষৰ যিবিলাক উচ্চ পৰ্যায়ৰ যিসকল কৰ্মচাৰী থাকে, সেই কৰ্মচাৰীসকলক সেই উচ্চ পৰ্যায়ৰ পদবীবিলাকক পদবীত নিযুক্ত কৰিবৰ কাৰণে যি ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত এখন আয়োগ আছে, আৰু সেই আয়োগৰ ব্যৱস্থা আছে, আৰু এই আয়োগখনকে কোৱা হয় কেন্দ্ৰীয় লোকসেৱা আয়োগ। আৰু ভাৰতবৰ্ষৰ সংবিধানৰ যি 14 নম্বৰ পাৰ্ট হয়, পাৰ্ট 14, আৰু যদি আমি আৰ্টিকল কওঁ তেনেহলে 315-ৰ পৰা 323 নং অনুচ্ছেদলৈকে ভাৰতীয় লোকসেৱা আয়োগৰ বিষয়ে সম্পূৰ্ণৰূপে ইয়াৰ ব্যাখ্যা আগবঢ়োৱা হৈছে। আৰু যদি আমি এটা শব্দত কওঁ তেনেহলে ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন হৈছে ভাৰতবৰ্ষৰ চেণ্ট্ৰেল ৰিক্ৰুইটিং এজেঞ্চি, আৰু এই ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন হৈছে এটা ইণ্ডিপেণ্ডেণ্ট কনষ্টিটিউচনেল বডি। আমি 3 ধৰণৰ বডি পাওঁ, এটা হৈছে কনষ্টিটিউচনেল বডি, ইয়াক মানে লোকসেৱা আয়োগক সাংবিধানিক এটা বডি বুলি এইটো কাৰণে কোৱা হয় যে ইয়াৰ বিষয়ে ভাৰতবৰ্ষৰ সংবিধানত অনুচ্ছেদ আকাৰত বা আৰ্টিকল আকাৰত ইয়াৰ সম্পূৰ্ণৰূপে উল্লেখ কৰা হৈছে, সেইবাবে আমি ইয়াক এটা ইণ্ডিপেণ্ডেণ্ট কনষ্টিটিউচনেল বডি বুলি ক'ব পাৰোঁ, আৰু ইয়াৰ স্বতন্ত্ৰতাৰ ক্ষেত্ৰতো কিছুমান ব্যৱস্থা সংবিধানে কৰি দিছে। তদুপৰি ভাৰতবৰ্ষৰ উচ্চ পৰ্যায়ৰ বাছনি কৰাৰ লগতে ইয়াৰ লগত গ্ৰুপ এ, গ্ৰুপ বি এই ছাৰ্ভিচবিলাকো সম্পূৰ্ণৰূপে জড়িত হৈ আছে, আৰু ইয়াৰ সমান্তৰালভাৱে যিবিলাক কম্বাইণ্ড এক্সাম আছে, কম্বাইণ্ড যিবিলাক ছাৰ্ভিচ আছে, সেই কম্বাইণ্ড ছাৰ্ভিচবিলাকৰ পৰীক্ষাও এই UPSCৰ দ্বাৰাই আচলতে সকলো নিয়ন্ত্ৰণ কৰা হয় বা সকলোবিলাক ব্যৱস্থা কৰা হয়। আৰু UPSC বা লোকসেৱা ভাৰতীয় লোক সৰ্বভাৰতীয় লোকসেৱা আয়োগৰ যদি আমি গঠন চাওঁ তেনেহলে দেখিবলৈ পাম যে যি লোকসেৱা আয়োগ আছে, এই লোকসেৱা আয়োগত এজন চেয়াৰমেন থাকে আৰু কেইজনমান মেম্বাৰ থাকে। অৱশ্যে মেম্বাৰ কিমান হ'ব, সেই মেম্বাৰৰ সংখ্যা ভাৰতবৰ্ষৰ সংবিধানেই হওক বা ইয়াত কোনোভাৱে স্পষ্টভাৱে উল্লেখ নাই, আচলতে প্ৰয়োজনীয়তাৰ ওপৰত ভিত্তি কৰি ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিয়ে ইয়াৰ মেম্বাৰৰ সংখ্যা নিৰ্ধাৰণ কৰে। আৰু সাধাৰণতে দেখিবলৈ পোৱা যায় যে এই কমিশ্যনখনত মুঠ 9 পৰা 11 গৰাকী মেম্বাৰ ইনক্লুড হৈ থাকে, ইনক্লুডিং চেয়াৰমেনৰ সৈতে থাকে। আৰু তেওঁলোকৰ যদি মেম্বাৰ বা চেয়াৰমেনৰ কোৱালিফিকেশ্যন ক'বলগীয়া হয় তেন্তে আমি ক'ব পাৰোঁ যে মেম্বাৰ বা চেয়াৰমেনৰ কোৱালিফিকেশ্যন সম্পৰ্কে ভাৰতবৰ্ষৰ সংবিধানৰ ক'তো উল্লেখ নাই। আৰু এই ক্ষেত্ৰত বিভিন্নজনে প্ৰশ্নও কৰে যে যিসকল ব্যক্তি মানে এনে যি মানে উচ্চ পৰ্যায়ৰ পদবীৰ ক্ষেত্ৰত তেওঁলোকে মানে যোগ্যতা নিৰ্ধাৰণ কৰে, অৰ্হতা নিৰ্ধাৰণ কৰে, কিন্তু সেই মেম্বাৰ বা চেয়াৰমেন কেইজনৰে মানে কোনো যোগ্যতা এতিয়ালৈকে সংবিধানে নিৰ্ধাৰণ কৰি দিয়া নাই। অৱশ্যে এটা আমি দেখিবলৈ পাওঁ যে যিসকল মেম্বাৰ থাকিব তাৰ আধা সংখ্যকে অতি 10 বছৰ হলেও ভাৰত চৰকাৰ বা অন্যান্য ৰাজ্যৰ চৰকাৰৰ মাজত সেই চৰকাৰসমূহৰ মানে অধীনত অতি কমেও 10 বছৰ কাল কোনো পদবীত নিযুক্ত হৈ থাকিব লাগিব। তাৰপিছত যদি চেয়াৰমেন বা অন্যান্য মেম্বাৰসকলৰ ক্ষেত্ৰত অতি কমেও 6টা বছৰ তেওঁলোকৰ কাৰ্যকাল থাকে, আৰু এই হিচাপত আমি ক'ব পাৰোঁ যে 65 ইয়াৰ্ছ অৰ্থাৎ যিটো আগত হয় যদি 6 বছৰ তেওঁলোকৰ কাৰ্যকাল শেষ হয় তেনেহ'লে তেওঁলোকে মানে পদবীৰ পৰা আঁতৰিব লাগিব, বা যদি বয়স 65 আগত হয় তেনেহ'লে তেওঁলোক পদবীৰ পৰা তেওঁলোকে মানে আঁতৰিব লাগিব। আৰু যিটো কোৱা হৈছে যে তেওঁলোকে তাৰ আগতেও কাৰ্যকাল চলি থকা অৱস্থাতো তেওঁলোকে তাৰ পৰা
অব্যাহতি ল'ব পাৰে আৰু এই ক্ষেত্ৰত তেওঁলোকে ৰেজিগনেশ্যন লেটাৰখন প্ৰেচিডেণ্ট প্ৰেচিডেণ্ট প্ৰেচিডেণ্টক দিব লাগিব আৰু প্ৰেচিডেণ্টে অৱশ্যে যেতিয়া যদি চেয়াৰমেন বা চেয়াৰমেনৰ পদটো খালী হয় তেনেহলে প্ৰেচিডেণ্টে সেই ভেকেঞ্চি পদ মানে পদটো মানে পূৰ্ণ কৰিবৰ কাৰণে তেওঁ এক্টিং চেয়াৰমেনো নিযুক্তি সেই মেম্বাৰসকলৰ মাজৰ পৰাই তেওঁ মানে এপইণ্ট কৰিব পাৰে। এইটো এনেকে কম্পজিশ্যনৰ কথা আমি ক'ব পাৰোঁ আৰু তাৰপিছত আমি ৰিমুভেলৰ কথা ক'ব পাৰোঁ। ৰিমুভেলৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ সংবিধানত কেইটামান প্ৰভিজন দিয়া আছে, খুব সম্ভৱ চাৰিটা দিয়া আছে। প্ৰথমটো কৈছে যে ইফ হি ইজ এডজাষ্ট এন ইনচলভেণ্ট, অৰ্থাৎ যদি তেওঁ কিবা সেই মেম্বাৰ বা চেয়াৰমেনজনে যদি কিবা ধাৰ লয়, বেংকৰ লগত যদি ধাৰ খুজিব নোৱাৰে বা যাক বেংক ক্ৰাপ্ট বুলি কোৱা হয় তেনে এক প্ৰেক্ষাপটত তেওঁক আচলতে অপসাৰণ কৰিব পৰা যায়। আৰু যদি আমি ক'ব পাৰোঁ ইফ হি এনগেজ ডিউৰিং হিজ টাৰ্ম অফ অফিচ ইন এন পেইড এমপ্লয়মেণ্ট আউটচাইড দ্য ডিউটিজ অফ হিজ অফিচ, যদি সেই ব্যক্তিগৰাকী মেম্বাৰৰ কোনোবা এগৰাকী ব্যক্তিয়ে যদি মানে অন্য পদবীত বা অন্য লাভজনক পদবীত নিযুক্ত হৈ থাকে তেনেহলে সেইগৰাকী ব্যক্তিকো অপসাৰণ কৰিব পৰা যায়। আৰু আনফিট টু কণ্টিনিউ ইন অফিচ বাই ৰিজন ইন ইনফৰ্মেটি অফ মাইণ্ড অৰ বডি, যদি তেওঁ মানে সেই পদবীৰ কাৰণে আনফিট হয় তেতিয়াও সেই প্ৰেচিডেণ্টে সেইগৰাকী ব্যক্তিক ৰিমুভ কৰিব পাৰে। আৰু এটা কোৱা হৈছে মিছ বিহেভিয়াৰ, আৰু মিছ বিহেভিয়াৰৰ ক্ষেত্ৰত এটা প্ৰভিজন ভাৰতবৰ্ষৰ সংবিধানত উল্লেখ আছে যে সেই মিছ বিহেভিয়াৰ বিষয়টো আচলতে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব লাগিব সেই নিৰ্দিষ্ট বিষয়টো, তেতিয়া সেই প্ৰেচিডেণ্টগৰাকীয়ে সেই মানে উচ্চতম ন্যায়ালয়ৰ মানে ৰায় দিয়াৰ আগতেই তেওঁ আচলতে ছাছপেণ্ড কৰিব পাৰে অলপ কিছুদিনৰ কাৰণে কিন্তু ডিছমিছ কৰিব নোৱাৰে। যেতিয়া উচ্চতম ন্যায়ালয়ে সম্পূৰ্ণৰূপে তেওঁ এটা মানে এটা সিদ্ধান্ত দিয়ে তেতিয়া সেই ব্যক্তিগৰাকীক মানে সম্পূৰ্ণৰূপে ডিছমিছ কৰিব পাৰি। এয়া ৰিমুভেলৰ কথা আমি ক'ব পাৰোঁ। তাৰপিছত ইণ্ডিপেণ্ডেন্স অফ ইউ পি এছ চি, যিটো প্ৰথমতেই কৈছিলো ইউ পি এছ চি যিটো ভাৰতীয় লোক সেৱা আয়োগ সেইটো এটা ইণ্ডিপেণ্ডেণ্ট কনষ্টিটিউচনেল বডি হয়। আৰু ইণ্ডিপেণ্ডেন্সৰ ক্ষেত্ৰত ইউ পি এছ চিৰ কিছুমান প্ৰভিজন ভাৰতবৰ্ষৰ সংবিধানত মানে উল্লেখ কৰা হৈছে। এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে ভাৰতবৰ্ষৰ সংবিধানত এনেদৰে উল্লেখ আছে যে ইউ পি এছ চিৰ যিবিলাক মানে নিৰ্দিষ্ট কাৰ্যকাল বা চাকৰিৰ চৰ্ত আছে সেই চৰ্তাৱলী কিন্তু কোনো কাৰণত মানে সাল সলনি কৰি থাকিব পৰা নাযায়। আৰু সেই মেম্বাৰ আৰু চেয়াৰমেনৰ যিবিলাক মানে দৰমহা হওক, এলায়েন্স ভাট্টা হওক বা পেঞ্চন হওক, তেওঁলোকক সদায় ভাৰতবৰ্ষৰ যিখন সঞ্চিত নীতি আছে কনচলিডেটেড ফাণ্ড, সেই কনচলিডেটেড ফাণ্ড অনুসৰি মানে প্ৰদান কৰা হয়। আৰু ইয়াৰ যোগেদিও আচলতে ইউ পি এছ চিৰ যি ইণ্ডিপেণ্ডেঞ্চি সেইটো সম্পূৰ্ণৰূপে প্ৰকাশ পায়। লগতে আৰু আমি ক'ব পাৰোঁ যে তেওঁলোকে তাৰ পৰা ৰিটায়াৰ হোৱাৰ পাছত বা পদবীৰ পৰা তেওঁলোকে অব্যাহতি লোৱাৰ পাছত তেওঁ অৱসৰ অৰ্থাৎ অৱসৰ লোৱাৰ পাছত তেওঁলোকে কোনো লাভজনক পদবী বা অন্যান্য যিকোনো পদবী তেওঁলোকে কেতিয়াও এপইণ্ট হ'ব নোৱাৰে। এই তাৰ যোগেদিও মানে ইউ পি এছ চিৰ মেম্বাৰ বা চেয়াৰমেনসকলৰ ইণ্ডিপেণ্ডেঞ্চি ৰক্ষা কৰিবলৈ প্ৰয়াস কৰা হৈছে। তাৰপিছত আমি ক'ব পাৰোঁ ফাংচনৰ ক্ষেত্ৰত, ফাংচন যিবিলাক কাৰ্যাৱলী আছে ইউ পি এছ চিৰ কাৰ্যাৱলী আমি সকলোৱে জ্ঞাত যে ইমান এটা উচ্চ পৰ্যায়ৰ মানে পদবীৰ কাৰণে এটা পৰীক্ষা পতা হয় আৰু সেই পৰীক্ষা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণ মানে অতন্ত্ৰ পোহৰীৰ দৰে কাম কৰে ইউ পি এছ চি বা এই অসম ভাৰতীয় লোক সেৱা আয়োগে। এই ক্ষেত্ৰত চৰকাৰক পৰামৰ্শ দিয়া হওক বা পৰীক্ষা নিয়ন্ত্ৰণ কৰা হওক বা যিবিলাক প্ৰাৰ্থী নিৰ্বাচিত হৈ বা নিযুক্ত হৈ আহে তেওঁলোকৰ সাক্ষাৎকাৰ গ্ৰহণ কৰা, যোগ্যতাৰ পৰামৰ্শ দান বা অস্থায়ী নিযুক্তি, তাৰপিছত আমি ক'ব পাৰোঁ পাঠ্যক্ৰম নিৰ্ধাৰণ কৰা, সংসদে প্ৰদান কৰা ক্ষমতা, প্ৰতিবেদন দাখিল বা কৰ্মচাৰীসকলৰ যি পদোন্নতিৰ ব্যৱস্থা আছে সেই পদোন্নতিৰ ব্যৱস্থা, অন্যান্য এনেধৰণৰ গুৰুত্বপূৰ্ণ কাম কাজসমূহ সম্পূৰ্ণৰূপে ইউ পি এছ চিৰ তেওঁলোকে কণ্ডাক্ট কৰে বা তেওঁলোকে কাৰ্যসমূহ পৰিচালনা কৰে। এইবিলাক থলমূলকৈ আমি কাৰ্যালয়ৰ কথা ক'ব পাৰোঁ। তাৰপিছত কিছুমান সীমাবদ্ধতাও আছে, উদাহৰণস্বৰূপে যিবিলাক মানে বেকৱাৰ্ড ক্লাছৰ যিসকল লোক আছে তেওঁলোকৰ ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত মানে সম্পূৰ্ণ ব্যক্তিগতভাৱে বা স্বতন্ত্ৰভাৱে মানে এই ধৰণৰ আয়োগে কোনো ধৰণৰ কাৰ্যপন্থা হাতত ল'ব নোৱাৰে। তদুপৰি চিডিল কাষ্ট আৰু চিডিল ট্ৰাইবছৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰতো তেওঁলোকে কোনো ধৰণৰ বিশেষ ব্যৱস্থা নিজাববীয়াকৈ গ্ৰহণ কৰিব নোৱাৰে এই ক্ষেত্ৰত বা আৰু লগতে মেম্বাৰশ্বিপ আৰু মানে চেয়াৰমেনশ্বিপ গ্ৰহণ কৰাৰ ক্ষেত্ৰতো এই কমিশ্যনে নিজাববীয়াকৈ কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰে। এই ক্ষেত্ৰবোৰ আমি লিমিটেশ্যনো দেখা পাওঁ। আৰু তথাপি আমি ক'ব পাৰোঁ যে ইউনিয়ন পাব্লিক চাৰ্ভিচ কমিশ্যন ইজ দ্য ৱাচডগ অফ মেৰিট ছিষ্টেম ইন ইণ্ডিয়া, একদম অতন্ত্ৰ পোহৰীৰ দৰে কাম কৰি আছে মেৰিট ছিষ্টেমৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত। আৰু ৰিক্ৰুইটমেণ্ট টু দ্য অল ইণ্ডিয়া চাৰ্ভিচ এণ্ড চেণ্ট্ৰেল চাৰ্ভিচ গ্ৰুপ এ এণ্ড গ্ৰুপ বি এণ্ড এডভাইচ ইজ দ্য গভৰ্ণমেণ্ট হুৱেন কনচাল্টেড অন প্ৰমোশ্যন এণ্ড ডিচিপ্লিনেৰী মেটাৰ্চ, অৰ্থাৎ গোটেই নিযুক্তিৰ ক্ষেত্ৰত যিবিলাক তেওঁলোকে বা পদোন্নতিৰ ক্ষেত্ৰত সকলোবিলাক একদম শৃংখলাবদ্ধভাৱে সকলো বিষয়বস্তু পুংখানুপুংখভাৱে বিশ্লেষণ কৰাৰ ক্ষেত্ৰত এই ইউনিয়ন পাব্লিক চাৰ্ভিচ কমিশ্যনে খুব সুন্দৰভাৱে কাৰ্যপন্থা তেওঁলোকে নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰি আছে। আৰু থলমূলকৈ মই এনেদৰে আগবঢ়াইছো। শুনিছেনে বাৰু? ঠিক আছে পাপৰি, 9 মিনিটত তুমি ধুনীয়াকৈ প্ৰেজেণ্ট কৰিছা। এতিয়া মই
বাকী যিসকল পাৰ্টিচিপেণ্টছ আছা তোমালোকক যোৱাকালি কৈছিলোঁ, যোৱাকালি আমি কুৱেশ্যনটো সম্পূৰ্ণ নহ'ল, কৰবী সোধা নহ'ল, গতিকে যোৱাকালি ইমৰাণ আৰু কৰবী আছিল, এতিয়ালৈকে ইমৰাণে জইন কৰাহি নাই, আমি ইমৰাণ হয়তো আহিব, জইন কৰিলে আমি দেখা পাম। এতিয়া মিনিমাম মই ভাবিছোঁ কুৱেশ্যন পাপৰিক এটা বা দুটা কুৱেশ্যন কোনোবাই সোধা উচিত, গতিকে মই তোমালোকক সুধিবৰ কাৰণে অনুৰোধ কৰিছোঁ। নিজৰ নিজৰ ভলিউমটো সেইটো আনমিউট কৰি ল'বা, ঠিক আছে? কোনো ধৰণৰ চৰকাৰ বা বেলেগ কোনেও তেওঁলোকক নিয়ন্ত্ৰণ কৰিব নোৱাৰে, তেওঁলোকে স্বতন্ত্ৰভাৱে কামখিনি পৰিচালনা কৰে, গতিকে তেনেকুৱা এখন স্বতন্ত্ৰ এখন আয়োগ হোৱাৰ ক্ষেত্ৰত ইয়াত কিছুমান মানে কেনেকুৱা ধৰণৰ তাৰ সপক্ষে বা বিপক্ষে কিছুমান যুক্তি তুমি মানে দিবা, মানে সেইখন কিমান দূৰ মানে গ্ৰহণযোগ্য হব অত্যন্ত স্বতন্ত্ৰ হোৱাৰ বাবে, মানে বা তাৰ কিছুমান আসোঁৱাহ মানে আছে নেকি? ঠিক আছে, ধন্যবাদ, প্ৰশ্নটো খুব ভাল প্ৰশ্ন সুধিছে। প্ৰথম কথা, স্বতন্ত্ৰ বুলি আমি কৈছো ইনডিপেণ্ডেণ্ট কনষ্টিটিউচনেল বডি, ইয়াত স্বতন্ত্ৰতাও আছে, লগতে মই শেহতীয়াকৈ উল্লেখ কৰিছো যে কিছুমান সীমাবদ্ধতাও আছে। আৰু স্বতন্ত্ৰতা থকাৰ কাৰণে এটা কাৰণে সুবিধা যে ভাৰতবৰ্ষৰ ইমান যিখন ভাৰতবৰ্ষৰ গোটেই প্ৰশাসন ব্যৱস্থা চলাবৰ কাৰণে যিসকল দক্ষতা সম্পন্ন, যোগ্যতা সম্পন্ন, নিজৰ চাকৰিৰ প্ৰতি বা পদবীৰ প্ৰতি অনুৰক্ততা সম্পন্ন ব্যক্তি নিযুক্তি দিয়াৰ ক্ষেত্ৰত এই আয়োগখনে সম্পূৰ্ণৰূপে স্বতন্ত্ৰতা হোৱাৰ কাৰণে তেওঁলোকে সকলো কাৰ্যাৱলী পদোন্নতিৰ ক্ষেত্ৰতেই হওক বা প্ৰৱেশন ব্যৱস্থাৰ ক্ষেত্ৰতেই হওক নিজৰ দায়িত্ব সুচাৰুৰূপে সম্পাদন কৰিব পাৰে। আৰু যিবিলাক লিমিটেশ্যন আছে, লিমিটেশ্যনৰ সংখ্যা সীমিত, তথাপিও যিকেইটা যিবিলাক উল্লেখ কৰাৰ ক্ষেত্ৰতহে তেওঁলোকে কিছুমান মানে ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে। বাকী যিখিনি ক্ষেত্ৰত স্বতন্ত্ৰতা আছে, সেই স্বতন্ত্ৰতা আমি ক'ব পাৰোঁ যে এই স্বতন্ত্ৰতাই আচলতে ভাৰতবৰ্ষৰ গোটেই যিটো প্ৰশাসন ব্যৱস্থা, সেই প্ৰশাসন ব্যৱস্থাটোক দক্ষতা সম্পন্ন, যোগ্যতা সম্পন্ন আৰু শক্তিশালী কৰাত মোৰ মতে উল্লেখনীয় ভূমিকা পালন কৰিব আৰু পালন কৰিছে বুলি মই দৃঢ়ভাৱে বিশ্বাস কৰোঁ। ঠিক আছে, আৰু কুৱেশ্যন কৰবি, আৰু কিবা কুৱেশ্যন সুধিবা নেকি তুমি? হ'ব, আৰু কোনোবাই কিবা সুধিবা? ঠিক আছে, পাপৰি মই এটা কথা তোমাক সুধিব খুজিছোঁ। কেন্দ্ৰীয় লোকসেৱা আয়োগৰ গঠনৰ যোগেদি ভাৰতবৰ্ষৰ সংবিধানে ভাৰতবৰ্ষক এখন সুস্থ সবল প্ৰশাসনীয় ৰাষ্ট্ৰত পৰিণত কৰিব খুজিছিল। এই প্ৰশাসনৰ নীতি আদৰ্শ উদ্দেশ্য লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত কেন্দ্ৰীয় লোকসেৱা আয়োগে কেনেধৰণৰ ভূমিকা পালন কৰিছে বা কৰা উচিত বুলি তুমি ভাবা? ঠিক আছে, যিখিনি ভূমিকা পালন কৰিছে সেইখিনি আমাৰ আমাৰ সকলোৰে চকুৰ আগত আমি দেখিবলৈ পাইছো বা দৃশ্যায়িত হৈছে। আৰু কি কৰা উচিত সেই ক্ষেত্ৰত আমি ক'ব পাৰো, ক'ব বিচাৰিছো, যিহেতু পৰীক্ষাৰ যিবিলাক আমি মক ইণ্টাৰভিউ দেখিবলৈ পাওঁ, তাত দেখা পাওঁ যে তেওঁলোকে ইণ্টাৰভিউ যিখিনি প্ৰাৰ্থী থাকে তেওঁলোকক সোধে যে ইয়াত আপোনালোকে ৰাজনীতিৰ হেঁচা পাব বা এনেকুৱা ধৰণৰ আপোনালোকৰ কিছুমান আপোনালোকৰ কাম কাজত হস্তক্ষেপ কৰিব। কিন্তু সেই কমিটিখনে এই ব্যৱস্থা মানে এতিয়ালৈকে কৰা দেখা পোৱা নাযায় যে এই মানে যিটো আমাৰ হেঁচা থাকে সেই হেঁচা নাইকিয়া কৰাত এটা কুৱেশ্যন হোৱাতকৈ বা প্ৰশ্ন সোধাতকৈ কিদৰে নিৰ্মূল কৰিব পৰা যায় সেই ক্ষেত্ৰত যদি তেওঁলোকে কিবা এটা তেওঁলোকৰ গোটেই ব্যৱস্থাটো যদি অন্তৰ্ভুক্ত কৰে যে এইখিনি আমি হেঁচা ইমানখিনিলৈকেহে কৰিব পাৰিব, ইমানখিনিৰ পাছত কৰিব পৰা নাযাব, এনেকুৱা ধৰণৰ যদি কিবা প্ৰভিজন থাকে, আচলতে নতুনকৈ যিসকল উঠি আহিছে এনেধৰণৰ পৰীক্ষা পাতি আকৰ্ষিত হৈছে তেওঁলোক আচলতে সুখী হব, কাৰণ এই প্ৰশ্নটোৱে আটাইতকৈ বেছি সকলোকে ভাৰাক্ৰান্ত কৰে আৰু সকলো বেছি এই মানে এই বৃত্তিৰ প্ৰতি বেছিভাগ ব্যক্তি এনেধৰণৰ কাৰ্যাৱলীৰ কাৰণে আচলতে বা এনেধৰণৰ ব্যৱস্থাৰ কাৰণে আহিবলৈ কিছুমানে কুণ্ঠাবোধ কৰে। মই ভাবো যে লোকসেৱা আয়োগে এই ব্যৱস্থাটোক তেওঁলোকে পুংখানুপুংখভাৱে আলোচনা কৰিব লাগে বা কি কি ক্ষেত্ৰত হস্তক্ষেপ আহিব লাগে, কি কি ক্ষেত্ৰত অলপ সীমাবদ্ধতা থাকিব লাগে, সেইখিনি তেওঁলোকে হয়, ঠিক আছে, ভালকে কথাখিনি কৈছা। আমি ভাবিছোঁ আচলতে প্ৰশাসনীয় যন্ত্ৰ এটাৰ প্ৰয়োজন হৈছে যে ভাৰতবৰ্ষৰ সংবিধানৰ নীতি আদৰ্শ উদ্দেশ্য লক্ষ্যক বাস্তৱত ৰূপায়িত কৰা। যদি আমি সংবিধানৰ নীতি আদৰ্শ উদ্দেশ্য লক্ষ্যলৈ যাওঁ তেতিয়া দেখা পাম যে সংবিধানৰ প্ৰস্তাৱনাত থকা সাৰ্বভৌম, সমাজবাদী, ধৰ্মনিৰপেক্ষ, গণতান্ত্ৰিক গণৰাজ্য প্ৰতিষ্ঠা কৰা, সমতা, ন্যায়, ভাতৃত্ববোধ আৰু স্বাধীনতাৰ সুৰক্ষা দিয়া আৰু দেশৰ ঐক্য সংগতি ৰক্ষা কৰা। গতিকে লোকসেৱা আয়োগে যিসকল সদস্যক নিৰ্বাচিত কৰে বা বাছনি কৰে, যিসকল লোকক তেওঁলোকে মেধাৰ ওপৰত ভিত্তি কৰি পেলাই নিৰ্বাচিত কৰে, তেওঁলোকে যাতে দেশৰ এই সংবিধানৰ প্ৰতি পালন কৰিবলগীয়া দায়িত্ব দায়বদ্ধতাক
তেওঁলোকে সুচাৰুৰূপে পালন কৰিব পাৰে সেই সম্পৰ্কেও কিন্তু পৰামৰ্শ দিয়া উচিত। হয়তো তেওঁলোকে দিয়ে, কিন্তু দেখা পোৱা যায় যে যিসকল লোকে ইউ পি এছ চি পৰীক্ষাত সম্পূৰ্ণ কৰি আহে, প্ৰশাসনীয় দায়িত্বত থাকে, তেওঁলোকে সংবিধানৰ নীতি আদৰ্শ উদ্দেশ্য লক্ষ্যতকৈ ৰাজনৈতিক আদৰ্শ উদ্দেশ্য লক্ষ্যক বাস্তৱত ৰূপায়িত কৰাতে বেছিকৈ বৰ্তি হয়। গতিকে আশা কৰা কৰিব পাৰি যে এনেধৰণৰ যিসকল আমোলা আছে, বিষয়া আছে, লোকসেৱা আয়োগৰ নিৰ্বাচিত সদস্য আছে, তেওঁলোকে তেওঁলোকৰ দক্ষতাৰ যোগেদি ভাৰতবৰ্ষৰ আশা আকাংক্ষা সংবিধানৰ আদৰ্শ উদ্দেশ্য লক্ষ্যত এদিন বাস্তৱত ৰূপায়িত কৰিব পাৰিব আৰু এই ক্ষেত্ৰত লোকসেৱা আয়োগেও বিশেষ ভূমিকা গ্ৰহণ কৰিব। এই বিষয়ে আমি এনেধৰণে অনুভৱ কৰিব পাৰোঁ। ঠিক আছে, থেংক ইউ পাপৰি, খুব ধুনীয়াকৈ প্ৰেজেণ্ট কৰিছা। মই ভাবিছোঁ এতিয়া আমাৰ তনুশ্ৰী আছে, তনুশ্ৰীয়ে প্ৰেজেণ্ট কৰিব। তাৰ গতে তনুশ্ৰী, মই চাউণ্ডটো খুব স্পষ্টকৈ অহা নাছিল, এবাৰ মই চাউণ্ডটো চেক কৰিব খুজিছোঁ। তনুশ্ৰী, তোমাৰ ছাইডটো তনুশ্ৰী শুনা পাইছা? তনুশ্ৰী শুনা পাইছা? তোমাৰ ছাইড মিউট হৈ আছে, আনমিউট কৰি লোৱা। তনুশ্ৰী শুনা পাইছা? গতিকে আমি দেখিছোঁ যে আজি আমি তনুশ্ৰীৰ লগত সংযোগ স্থাপন হ'ব নোৱাৰিলোঁ, তেওঁ মাত কথাখিনি আমি স্পষ্টকৈ নাহিল। গতিকে আমাৰ দ্বিতীয় পেপাৰ যি প্ৰেজেণ্টেশ্যন আছিলে সেই প্ৰেজেণ্টেশ্যনটো আজি সম্ভৱ নহ'ল। অহাকালিলৈ তনুশ্ৰীয়ে আকৌ পুনৰ চেষ্টা কৰিব আৰু অহাকালি আমাৰ পেপাৰ প্ৰেজেণ্ট কৰিবৰ কাৰণে ৰেডি হৈ থাকিব অনামিকা, মাইনু, বিশ্ববৰণ্য আৰু তনুশ্ৰী। গতিকে অহাকালি তোমালোকক লগ পাম আমি পাৰিলে এই একেটা সময়তে 1 বজাত। গতিকে মই পুনৰ গ্ৰুপত মেছেজ দিম। আজি ইমানতে সামৰিছোঁ। তোমালোকৰ এই প্ৰেজেণ্টেশ্যনখিনি মই ইউটিউবত দিম, লিংক পঠাম, তোমালোকে চাই ল'ব পাৰিবা। অ'কে, ঠিক আছে। Thank you.